Hello guys, welcome back to my channel. I hope all of you doing really good. Aji bahut dinor murot ahilo moi rose dole aru aji Dhanteras hokolu leke moi happy Dhanteras disu aru aji Dhanteras or babe moi ki anilu apnalokok share korbo bisarilu aru korobo agote moi koilo je bahut dinor murot je moi ahilu heya eta karon hol karon tu hol swalni swalni asolote mobile to dekhar logo loge mobile be bisare he babe moi mobile lukai thobologia hoy bahut dinor murot moi vlog banabologia hoy karon tair babe okoman otraisu mobile pa etiale ahisu video dule start koru video tu আৰু এখন দোকান হৈছে আমাৰ ফেমিলি দোকান বুলি কব লাগিব কাৰণ আমাৰ আমি গুটেখিনি যিমান আমাৰ পৰিয়াল আছে সবেই আমি ইয়াতে বনাও বা কিবা দিবলগীয়া হলে ইয়াতে দিওঁ তেতিয়া মই এখন দোকানৰ পৰা আনিলোঁ আমাৰ মা হত আমাৰ বৰমা হত আমাৰ খুৰী হত সবেই ইয়াতে জি বনাব দিয়ে ইয়াতে দিয়ে আমাৰ এটা ভাল চিনাকি ধনতেৰাছৰ বাবে এয়া আনিলোঁ এয়া হল লক্ষী আৰু গণেশ বাবা থকা পিছফালে আছে এয়া আৰু এয়াও লক্ষ্মী আৰু গণেশ বাবা আছে ৰূপৰ হয় এইখিনি সব ৰূপৰ হয় এয়া আনিলো এতিয়া স্থাপিত কৰিম আমাৰ নামঘৰটোত এয়া কেনেকুৱা লাগিছে জনাব কমেন্ট কৰি আৰু কেইটামান কাপোৰ আনিলো এখন হ'ল মুগাৰ মেখেলা এখন এখন মুগাৰ মেখেলা কেনেকুৱা লাগিছে জনাবচোন আপোনালোকে আৰু মই এটো সিংগল চাদৰ হয় টস মুগা আৰু এখন হ'ল পলিপাটৰ চাদৰ এখন সিংগল চাদৰ মেখেলাযোৰৰ লগত কেনেকুৱা লাগিব নাজানো বিয়া ওচৰ পাইছেহি আমাৰ ওচৰতে ঘৰৰ ওচৰত বিয়া বুলি ক'লে সবেই নতুন পিন্ধিবই বিচাৰে হয় নহয়নে বাৰু সবেই আমাৰ মাইকী মানুহবোৰতো কাপোৰৰ প্ৰতি বহুত চখ এয়া আনিলোঁ আৰু মই এইটো চাবলৈ যাওঁতে মই এইটো মেখেলা চাদৰ দেখিলোঁ খুব পচন্দ হ'ল আৰু কালাৰটো বহুত ভাল দেখিলোঁ সেইবাবে মই এয়া লৈ আনিলোঁ চাওকচোন কেনেকুৱা লাগিছে এখন ভিডিঅ'টো চাই কেনে পালে আপোনালোকে নিশ্চয় জনাব মোক ভাল লাগিলে শ্বেয়াৰ কৰিব লাইক কৰিব আৰু নতুনকৈ যদি মোৰ চেনেলটো চাইছে প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিলৈ আহিছোঁ নতুন নতুন এটি ভিডিঅ' লৈ আকৌ আহিম বাই বাই